নমস্কাৰ ফ্ৰেণ্ডছ, ছ'চিয়েল মিডিয়াৰ যোগেদি কেনেকৈ অনলাইন আৰ্ণিং কৰিব পাৰি এই বিষয়ে মই এটা এপছৰ বিষয়ে আপোনালোকক আজি জনাবলৈ ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। ফ্ৰেণ্ডছ, আমাৰ সকলোৰে মোবাইলত ছ'চিয়েল মিডিয়াৰ ফেচবুক, হোৱাটছআপ বা ইনষ্টাগ্ৰাম জাতীয় এপছটো থাকেই। ছ' এনে এটা এপছৰ বিষয়ে আপোনালোকক ক'ম যিটো আপোনালোকে ইনষ্টল কৰি ইউজ কৰাৰ মুহূৰ্তৰ পৰাই আৰ্ণিং ষ্টাৰ্ট হৈ যাব। ফ্ৰেণ্ড, কণ্টিনিউ আৰ্ণিংটো থাকি যায় আৰু সদায় হৈ থকা এটা আৰ্ণিং। ছ' ফ্ৰেণ্ডছ, কিন্তু ইয়াৰ এটা মূল বিষয় হৈছে যে ৰেফাৰেল বা ইনভাইটেশ্যনৰ পৰা ইয়াত অলপ বেছিকৈ আৰ্ণিং কৰিব পৰাৰ অপশ্যন থাকে। কিন্তু ৰেফাৰেল বা ইনভাইটেশ্যন বুলি ক'লে ফ্ৰেণ্ডছ ভয় খোৱাৰ কোনো প্ৰয়োজন নাই। মই ভিডিঅ'টোৰ শেষৰ ফালে আপোনালোকে এনেকুৱা দুটা ট্ৰিক্সৰ বিষয়ে জনাম যিকেইটা ট্ৰিক্স ইউজ কৰি আপোনালোকে অতি সহজতে ৰেফাৰেল বা ইনভাইট কৰি পেলাই আৰ্ণ কৰিবলৈ সক্ষম হ'ব। ছ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। দেখা পাইছে যে মোৰ মোবাইল স্ক্ৰীণত এপছটো হৈছে হেল্ল', অৰেঞ্জ কালাৰ যিটো এপছ হয় HCLO। আপুনি তাত ক্লিক কৰাৰ লগে লগে আপোনাক চাইন আপ কৰিবলৈ ক'ব। মই যিহেতু চাইন ইন কৰি থোৱা আছে, চাইন আপ আপুনি মোবাইল নাম্বাৰ বা আপোনাৰ ইমেইল আইডি দি চাইন আপ কৰি ল'ব। তাৰপিছত আপোনাৰ বাকী প্ৰফাইলটো ফেচবুক বা ইনষ্টাগ্ৰামৰ প্ৰফাইলৰ দৰে বা টুইটাৰৰ প্ৰফাইলৰ দৰে আপুনি ইয়াতে এডিট কৰি ল'ব। নিজৰ নাম, ঠিকনা সকলোখিনি বিচাৰিব আপুনি কৰি ল'ব। মই যিহেতু ইয়াত জইন কৰা বেছিদিন হোৱা নাই, ছ' মোৰ ফ'লোয়িংছ আৰু ফ'লোৱাৰ্ছৰ সংখ্যাও নিচেই তাকৰ। দুই এটা মই পোষ্ট দিছিলোঁ, এইবিলাক গেলেৰীত ইয়াত দেখা পাইছে। ত' ফ্ৰেণ্ডছ, এতিয়া আমি ইয়াতে হোম যিটো আছে চিম্বল, বাওঁফালে আপুনি চাওক, এপছটোৰ তলৰ ফালে আছে, হোমত আপুনি ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা আপুনি পেজ দেখা পাব য'ত আপুনি স্ক্ৰল কৰি গ'লে এতিয়া ৰিচেণ্ট যিখিনি আপডেট থাকে, কোনোবাই দি থাকে, এইবিলাক আপুনি পাই থাকিব। ফেচবুক, ইনষ্টাগ্ৰামত পোৱাৰ দৰেই পাব, একেদৰে হয় তাৰ ইউজখিনি। ছ' ফ্ৰেণ্ডছ, সেইটো বিষয়টো আপুনি চাই থাকিব বাৰু যেতিয়া আপুনি ইউজ কৰিব গম পাবই সকলো। ত' এতিয়া মূল কথাটো হ'ল যে এপছটোৰ ওপৰফালে যিটো আছে আপোনাৰ INR চিম্বল, অৰেঞ্জ কালাৰ দেখা পাইছে, তাত আপুনি ক্লিক কৰাৰ লগে লগে এটা ইণ্টাৰফেচ আহিব। ইয়াত আপোনাৰ যিটো পেজ অ'পেন হ'ব এইটো, ইয়াত আপোনাৰ ইয়াৰ পৰাই আৰ্ণিংটো ষ্টাৰ্ট হয়। ত' একচুৱেলি ইয়াতে আপোনাৰ ওপৰৰ যিটো পাৰ্ট আছে আৰ্ণ কেছ এট হোম, ত' এই পাৰ্টটো মই বিষয়ে অলপ পিছত কৈ আছোঁ, আপোনাৰ পাজল লাগিব। ত' এই পেজটোত আপুনি চাওক, ইয়াতে আপুনি বিভিন্ন ধৰণৰ ইয়াত মানে ফাংচন আছে। ধৰক হেল্ল' এপছটো ইউজ কৰাৰ কাৰণে ইয়াত দেখা পাব আপুনি, ইয়াত ধৰক হেল্ল' এপছটো 10 মিনিট যদি ইউজ কৰে 40 কইনছ পায়। ইয়াত এটা আৰ্ণ কেছৰ অপশ্যন এটা আছে, আৰ্ণ কেছটো ক্লিক কৰি দিলেও আপুনি এতিয়া চৰি কিবা প্ৰব্লেম হৈ আছে কাৰণে ৱেন দ্য ৰং প্লিজ ট্ৰাই লেটাৰ দেখাই আছে, অ'কে ন' প্ৰব্লেম। ত' এনেধৰণে আপুনি ইয়াতে আৰ্ণ কেছত ক্লিক কৰাৰ লগে লগে কইনছ পাব। এই কইনছবিলাক আপোনাৰ কেছলৈ কনভাৰ্ট হ'ব। যিহেতু ওপৰতে দেখিছে বেলেঞ্চত ৰুপিছত মোৰ 0.46 পইচা আছে, যিহেতু মোৰ যিখিনি আছিলে আৰ্ণিংছ সেইখিনি মই উইথড্ৰ কৰিছোঁ। ইয়াতে উইথড্ৰ অপশ্যন আছে, উইথড্ৰ অপশ্যন কৰি পেলাই মই উইথড্ৰ কৰিছিলোঁ। এইখিনি মই দেখুৱাম মই কিমান উইথড্ৰ কৰিছোঁ, এইখিনি মই দেখুৱাম আপোনালোকক। এতিয়া যিখিনি আছে 1660 এইটো কইনছ জমা হৈ আছে মোৰ, এই কইনছখিনি লাহেকৈ ওপৰলৈ কনভাৰ্ট হ'ব, কেছলৈ কনভাৰ্ট হ'ব নেক্সট ডে। নেক্সট ডে কেছলৈ কনভাৰ্ট হয় ৰাতি 12 বজাৰ পিছত নিজে নিজে কনভাৰ্ট হ'ব তালৈ। তো ফ্ৰেণ্ডছ, ইয়াতে এতিয়া আপুনি প্ৰতিটো ফাংচন চালে দেখা পাব যে ইয়াৰে এটা অপশ্যন, যেতিয়া আপুনি চাইন আপ কৰাৰ পিছত ইয়াত এই পেজটো খুলিব তেতিয়া ইয়াতে এটা ৰেফাৰেল কোড আপোনাৰ পুট কৰিবৰ কাৰণে অপশ্যন আহিব, যাৰ পৰাও আপোনাৰ আৰ্ণ হ'ব। ছ' আপুনি ইচ্ছা কৰিলে মোৰ ৰেফাৰেল কোডো আপুনি দিব পাৰিব, যিটো মই ডেছক্ৰিপশ্যনত দিয়ে দিম সকলোখিনি কথা, বা মোৰ নহ'লেও বা আপোনাৰ বেলেগ কোনোবা ফ্ৰেণ্ডৰ দিব, যাতে ৰেফাৰেল কোড তেওঁ কিবা এটা ইনকম হ'ব, আপোনাৰো ইনকম হ'ব। ৰেফাৰেল কোডটো আচলতে দিলে সুবিধা এইটোৱে হয় যে হেল্প ইজ আদাৰ লিভ টুগেডাৰ, এনেকুৱা ধৰণৰ কথাই মই ভাবোঁ আচলতে। ময়ো কাৰোবাৰ ৰেফাৰেল কোড এটা ইউজ কৰি আজি আহি মই আপোনালোকক এপছটো দেখুৱাবলৈ সক্ষম হৈছোঁ। ছ' ফ্ৰেণ্ডছ, এতিয়া এই পাৰ্টটোত আপোনালোকে নিজে এবাৰ ভালদৰে চালে গম পাব যে এপছটো ইউজ কৰাৰ কাৰণে ইয়াত বিশেষ কোনো ৰিড দ্য হেল্ল' ফৰ 10 মিনিট, 10 মিনিটটো আমি এনেও চাওঁ, কিছুমানেতো 10 ঘণ্টাও ইউজ কৰে ছ'চিয়েল মিডিয়া, ত' সাধাৰণ কথা এইবিলাক। গতিকে এইবিলাক কৰিলোঁ আচলতে তাৰ কইনছবিলাক গৈ পেলাই জমা হ'বগৈ আপোনাৰ ইয়াতে INR যিটো চিম্বল তাত কইনছ জমা হ'ব, কইনছৰ পৰা কেছলৈ নেক্সট ডে কনভাৰ্ট হয়। ত' এইখিনি আপুনি নিজে যেতিয়া কৰি চাব তেতিয়া অতি সহজ হৈ পৰিব আপোনাৰ কাৰণে। বাৰু এতিয়া আহোঁ আমি ইনভাইট পাৰ্টটোলৈ। ইনভাইট পাৰ্টৰ যিটো ট্ৰিক্সৰ কথা কৈছোঁ সেইটোতো মই আপোনালোকৰ ভিডিঅ'টো শেষৰ ফালে জনাই দিম, কিন্তু ইয়াতে মই আপোনালোকক ফাংচনখিনি দেখুৱাই দিছোঁ ক'ত কেনেকৈ ক্লিক কৰিলে কেনেধৰণৰ হয়। ত' ইয়াতে দেখিছে গেট ₹350 ইনভাইট ওৱান ফ্ৰেণ্ড, আৰু তাৰপিছত ইনভাইট নাও বুলি এটা অপশ্যন আছে, তাৰ মাজতে আপুনি চি মোৰ বুলি এটা আছে সৰুকৈ, হয়তো ভিডিঅ'টোত অলপ ডিষ্টিং নহ'ব পাৰে, আপুনি এপছটো অ'পেন কৰিলে দেখা পাব। চি মোৰত আপুনি ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত আপোনাৰ ইনভাইটৰ ডিটেইলছটো গোটেই ইয়াতে আপুনি পাই যাব। ছ' ফ্ৰেণ্ডছ চাওক, ইয়াতে মোৰ একেবাৰে ফ্ৰেণ্ড তাকৰ 4 ফ্ৰেণ্ড, মই তাৰ তাকো মোৰ 2 ফ্ৰেণ্ডে বিশেষভাৱে ইয়াতো চোৱা নাই, মই ইনভাইট কৰিছিলোঁ, একচেপ্ট কৰিছিলে জাষ্ট। ছ' মোৰ ঘৰৰ 2 মেম্বাৰক মই দি পেলাই তেওঁলোকে ইউজ কৰি আছে, ইউজ কৰি থকাৰ কাৰণে মই 889
সামথিং 0.60 পইচা মই আৰ্ণ কৰিছোঁ, যিটো অলৰেডি মই উইথড্ৰলো কৰিছোঁ, আৰু ৰিমেইন মই তেওঁলোকে ইউজ কৰি থকাৰ কাৰণে আৰু 5-10 সামথিং মই পাবলৈ এতিয়া বাকী আছে। তো ফ্ৰেণ্ড, ইয়াত আছে হাউ টু আৰ্ণ ৰুপিজ, এইখিনি কথা আপুনি চাব, এই ট্ৰিক্সবোৰ চাব, ইয়াতে আৰ্ণ মানি টিপছ, এই টিপছটো আপুনি ক্লিক কৰাৰ লগে লগে ইয়াত যিটো আপোনাৰ পেজ আছে এই পেজটো আপুনি চালে গম পাই যাব ইয়াতে কেনে কেনে ধৰণে আৰ্ণিংটো হয়। ইয়াত ফ্ৰেণ্ড একচুৱেলি প্ৰতিটো বস্তু আপুনি পঢ়ি চালে গম পাব, প্ৰতিটো তাতে লিখা আছে কেনে কেনে ধৰণে কৰিলে হয়। তো 30 ডেজলৈকে এজন বন্ধুৰ পৰা আপুনি আৰ্ণ কৰিব পাৰিব, আৰু 30 ডেজৰ পিছতো চিন্তা কৰিব নালাগে, তেওঁ যিহেতু হেল্ল' এপছ যদি ইউজ কৰি থাকে তাৰ ইউজ কৰাৰ কাৰণে কইনবিলাক আপুনি পাই থাকিব, সদায় পাই থাকিব, আৰু কইনবিলাক লাহে লাহে কেচলৈ কনভাৰ্ট হ'ব, নেক্সট ডে' কেচলৈ কনভাৰ্ট হৈ যায়, এইটো মই কৈছোঁ আগতে। তো এতিয়া ফ্ৰেণ্ড মই আহোঁ আপোনাক দেখুৱাব বিচাৰিছোঁ উইথড্ৰল অপশ্যনটো। তো উইথড্ৰল অপশ্যনটো হৈছে কি, এই বেলেঞ্চৰ কাষত যিটো উইথড্ৰল অপশ্যন আছে, উইথড্ৰল অপশ্যনত মই এইটো ক্লিক কৰি দিলোঁ। ক্লিক কৰাৰ লগে লগে আপুনি দেখা পালে যে মোৰ এতিয়া বেলেঞ্চ নাই উইথড্ৰ কৰিবলৈ, যিহেতু মই অলৰেডি উইথড্ৰ কৰিলোৱেই। চ' ইয়াতে আপোনাৰ কি হয়, ইয়াত অতি অতি গুৰুত্বপূৰ্ণ দিশ এটা হৈছে যে ইয়াত 1 টকাৰ পৰাই আপুনি উইথড্ৰ কৰিব পাৰে। আপোনাৰ 1 টকা জমা হ'ল, আপোনাৰ যদি লাগে পে'টিএম বা আপোনাৰ বেংক একাউণ্ট আপুনি উইথড্ৰ কৰি ল'ব পাৰিব। তো মেক্সিমাম 100 ৰুপিজলৈকে আছে, বিভিন্ন অপশ্যন আছে আৰু বিৰাট সুবিধাজনক হয়। তো ইয়াতে মই দেখাইছোঁ আপোনাৰ উইথড্ৰ একাউণ্টত যদি আপুনি ক্লিক কৰি চাই দেখিব, মই পে'টিএম আৰু বেংকত দুয়োটাতে মই একটিভ কৰি ৰাখিছোঁ, যিটোতে মোৰ দৰকাৰ হৈছে সেইটোতে মই উইথড্ৰ কৰি লৈছোঁ। চ' আপুনিও সেইধৰণে উইথড্ৰ কৰি ল'ব পাৰিব। চ' ফ্ৰেণ্ডছ, মই ভাবোঁ যে এপছটো আপুনি ইউজ কৰি যথেষ্টখিনি ভাল পাব, আৰু যিহেতু ডেইলি ইয়াত ইউজ কৰাৰ কাৰণে যিহেতু আৰ্ণিং হৈ থাকে, গতিকে এইটো এটা ইয়াৰ অতি ভাল দিশ। আৰু যিখিনি বস্তু আমি সদায় যিহেতু আমি ছ'চিয়েল মিডিয়াৰ যোগেদি চাই থাকোঁ বা লিখি থাকোঁ বা পঢ়ি থাকোঁ বা নিজে আমি ষ্টেটাছ দিওঁ, আমি ইয়াতে কিছুমান কথা শ্বেয়াৰ কৰোঁ, এই গোটেইখিনি কথা এতিয়া চাওক, এনজয় হেল্ল' 3 মিনিটটো আহিলে 20 পইণ্ট পালোঁ, মই দেখুৱাই থাকোঁতে মই এতিয়া কইন্সবোৰ জমা হৈ গৈ আছে আৰু সেই কইন্সবিলাক নেক্সট ডে' আকৌ কেচলৈ কনভাৰ্ট হ'ব। চ' ফ্ৰেণ্ডছ, চ' আমি ভাবোঁ আপোনালোকে এপছটোৰ বিষয়ে বুজি পালে, আৰু যদি কিবা থাকে আপুনি কমেণ্টত জনাব, মই সহায় কৰিবলৈ পালে অতিকে সুখী হ'ম। তো ফ্ৰেণ্ডছ, দেখা পালে হেল্ল' এপছৰ যোগেদি আমি কেনেকৈ আৰ্ণিং কৰিব পাৰোঁ। তো ফ্ৰেণ্ডছ, মই আপোনালোকক এটা কথা কৈ থওঁ যে মই ষ্টেপ বাই ষ্টেপ ইন ফিউচাৰ আৰু এনেধৰণৰ বহু ভিডিঅ' মই তৈয়াৰ কৰিম, তৈয়াৰ কৰি আপোনালোকৰ ওচৰলৈ মই আনিম, যিবিলাকৰ যোগেদি আপোনালোকে অতি কম কম এমাউণ্ট হ'লেও কিন্তু আৰ্ণিং কৰিব পাৰিব, এইটো 100% নিশ্চিত। আৰু এনেকুৱা কিছুমান আৰ্ণিঙৰ পৰাই যে এটা এটা হিউজ এমাউণ্ট আপোনালোকে তৈয়াৰ কৰিব পাৰিব সেইটো নিশ্চিত, কাৰণ মই ব্যক্তিগতভাৱে নিজে প্ৰেক্টিকেলি কিছুমান কাম কৰি আছোঁ যিবিলাকৰ ফল মই লাহে লাহে পাই আছোঁ, আৰু যিখিনি ফল মই ইতিমধ্যে পাইছোঁ সেইখিনিকে আপোনালোকৰ আগত ভৱিষ্যতেও মই শ্বেয়াৰ কৰি যাবলৈ সক্ষম হ'বলৈ পালে অতি সুখী হ'ম। চ' সেইকাৰণে ভাবোঁ যে ভিডিঅ'টো আপোনালোকে একবাৰ ছাবস্ক্ৰাইব কৰি লাইক এটা কৰি দিব, এটা কমেণ্ট কৰিব প্লিজ। ফ্ৰেণ্ডছ, মই আপোনালোকক কৈছিলোঁ যে আপোনালোকক মই 2টা ট্ৰিক্সৰ বিষয়ে জনাম। ফ্ৰেণ্ডছ, তাৰে ফাৰ্ষ্ট ট্ৰিক্সটো হৈছে কি যে ফ্ৰেণ্ডছ, যদি আপুনি ৰেফাৰেল কৰিবৰ কাৰণে বেলেগ কাকো একো অপশ্যন বিচাৰি নাপায় বা কোনো ফ্ৰেণ্ডে যদি আপোনাৰ ৰেফাৰেল কোডটো ইউজ নকৰে, চ' আপোনাৰ পৰিয়ালৰ মাজত আপুনি ৰেফাৰেল কোডটো ইউজ কৰক। আপোনাৰ ঘৰত নিজৰ ভাতৃ ভগ্নী নিজৰ পত্নী যোন আছে আপোনাৰ পৰিয়ালত 3-4জন সদস্যৰ মাজত, আপুনি প্ৰত্যেকৰ হাতত যিহেতু এণ্ড্ৰইড মোবাইল থাকেই, চ' ৰেফাৰেল কোডটো দি তেওঁলোকক এইটোৱে কওক যে হেল্ল' এপছটো, যিটো এপছ আপুনি দিব সেই এপছটো তোমালোকে ছ'চিয়েল মিডিয়া ইউজ কৰাৰ দৰে ইউজ কৰি থাকা, তাতো সকলোখিনি পাবা, ইউজ কৰি চোৱা কেনেকুৱা পাবা, কিন্তু তাৰ বেনিফিট হ'ব আপোনাৰ, আপুনি তাৰ যোগেদি আৰ্ণিং কৰিবলৈ সক্ষম হ'ব, ফাৰ্ষ্ট ট্ৰিক্স। ছেকেণ্ড ট্ৰিক্সটো হৈছে কি, আপুনি গুগল প্লে ষ্ট'ৰ বা গুগলত যেতিয়া হোৱাটছআপ গ্ৰুপ হিচাপে ছাৰ্চ কৰিব, তাত অলেখ অযুত হোৱাটছআপ গ্ৰুপ পাব, যিবিলাক গ্ৰুপছত আপুনি জইন কৰিব নিজৰ ইচ্ছামতে, নিজে চইচ কৰি জইন কৰিব, যিটো আপোনাৰ মনৰ পচন্দ হয় তাৰ গোটেই ডিটেইলছটো চাই ল'ব। এটা হোৱাটছআপ গ্ৰুপে যদি আপোনাক ৰিজেক্ট কৰে, নেক্সট আপুনি জইন কৰিব পাৰিব, বিভিন্ন বহু ধৰণৰ হোৱাটছআপ গ্ৰুপ আছে, আপুনি গুগল প্লে ষ্ট'ৰটো পাব, আপুনি গুগলত ছাৰ্চ কৰিলেও পাব, কোনো তাত অসুবিধা নাই। আৰু এই গ্ৰুপছবিলাকত আপুনি জইন কৰিয়েই চিধা তাতে আপোনাৰ ৰেফাৰেলটো বা আপোনাৰ এপছৰ যিকোনো বস্তু ইন ফিউচাৰ আপুনি তাতে শ্বেয়াৰ নকৰিব, প্ৰথমতে তেওঁলোকৰ আপুনি কি ধৰণৰ বস্তু তেওঁলোকে ব্যৱহাৰ কৰে, কি ধৰণৰ বস্তু তেওঁলোকে তাত শ্বেয়াৰ কৰে এইখিনি কথা চাব, কাৰোবাক হাই হেল্ল' কৰিব, ভাল লগা বেয়া লগা দুয়োটা কমেণ্ট দিব, তাৰপৰা যেতিয়া সেই গ্ৰুপছটোৰ মানুহখিনিৰ লগত এটা আত্মীয়তাভাৱ গঢ়ি উঠাৰ পিছত আপোনাৰ ষ্টাৰ্ট কৰি দিব, আপুনি ৰেফাৰেল কৰিব, তেওঁলোকে অতি সহজে একচেপ্ট কৰিব। তেনেকুৱা 10টা গ্ৰুপত যদি 10জনকৈ আপোনাৰ যদি ৰেফাৰেল কোডটো ইউজ কৰে, তো ফ্ৰেণ্ডছ আৰু মই ক'ব লগাটো একোৱেই নাই, নিজে বুজি পাইছেই। চ' ফ্ৰেণ্ডছ, মই ভাবোঁ মোৰ এই ভিডিঅ'টো আপোনালোকৰ তথ্যখিনি যদি উপকৃত কৰে, আপুনি আপোনাৰ লগৰীয়াজনক নিকট আত্মীয়জনক শ্বেয়াৰ কৰিব যাতে তেওঁ উপকৃত হয়, আৰু
কিনো কম, ভৱিষ্যতে পুনৰ লগ পোৱাৰ পূৰ্ণ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ। নমস্কাৰ।